হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? কমেণ্ট কৰি জনাবচোন। আৰু মই ওলালোঁ আজি ডিব্ৰুগড়লৈ, ডিব্ৰুগড় ইউনিভাৰ্চিটিলৈ, কাম এটা আছে তাতে। আৰু এইদৰে বাছতে গৈছোঁ। বতৰটো বহুত বেয়া, আজি বৰষুণ দিছে। এয়া আমি পাই গ'লোঁ ইউনিভাৰ্চিটি, আৰু ইয়াৰ লগৰজনী কাম অলপ আছে, কামখিনি কৰি লওঁ। আৰু এইদৰে আমি ডকুমেণ্টখিনি লৈ হাততে ইফালৰ পৰা সিফাল ঘূৰিব লগা হৈছে, কাৰণ ইউনিভাৰ্চিটিখন বহুত ডাঙৰ আছে আৰু এটা জেগাৰ পৰা আন এটা জেগালৈ যাবলৈ বহুতখিনি খোজকাঢ়িব লগা হয়। আমাৰ বহুত ভাগৰো লাগিছে আৰু ভোকো লাগিছে, যিহেতু মৰ্ণিঙতে অহা, এতিয়া বহুত টাইম হৈ গ'ল। আৰু এইদৰে আমি নাহৰ দেশত ইফাল সিফাল ঘূৰি আছোঁ আৰু আমাৰ কাম হৈ গ'ল, এতিয়া যাব ওলালোঁ ঘৰলৈ। আৰু ঘৰলৈ যোৱাৰ আগতে কিবা এটা খাই ল'ম বুলি ভাবিছোঁ, আৰু আমি কিবা অলপ খাই লওঁ, বহুত ভোক লাগিছে মৰ্ণিঙতে অহা যিহেতু। আৰু ডিব্ৰুগড়ৰ পৰা অলপ ফল মূল কিনি লৈ যাওঁ, সদায় তিনিচুকীয়াৰ পৰাই খাই আছোঁ, আজি ডিব্ৰুগড় ফল মূল খাই চাওঁ। আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, বাই বাই, লগ পাম অন্য এটা ভিডিঅ'ত।